সো নানুৰ যেটো আনবক্সিং ভিডিও আছিলে গিফট বিলাক খোলাৰ বাৰ্থডে তো ভাবিলো ভিডিওটো আপলোড কৰো কাৰণ ভিডিওটো মানে কৰি থোৱা হৈছিলে কিন্তু আমি পিছদিনা ওলাই গৈছিলো বাহিৰত সেই কাৰণে মানে ভিডিওটো মোবাইলতে থাকি গল আৰু আপলোডো কৰা নহল সেইকাৰণে ভাবিছো এতিয়া আপলোড কৰি দিও আৰু আপোনালোকক দেখাও তাই কি পালে আসলতে এইবিলাক বস্তু কোনো বেলেগে দিয়া বস্তু নহয় এইখিনি বস্তু একেদাৰো মই নিজে আনা বস্তু হয় তাই কেদিনমান আগতে যি বিচাৰি আছিল সেইবিলাক বস্তু আমি তাইক স্কুলত থৈ কিনে এদিন ধুনিয়াকে গৈ গুটেই কাল বস্তু কিনি আনিছো আনি কিনি পিছদিনা আকৌ যেতিয়া তাই স্কুল গৈছে তাৰ পিছত মই এইবিলাক পেক কৰিছো দেই তাই যাতে দেখা নাপায় কাৰণ নহলেতো এক্সাইটমেন্টটো গুছি যাবতো খুলিলেহে গম পাব আৰু কি আনিছো কি নাই আনা নহয় জানো তো এনেকে সব বস্তু আনি মই এটাকে পেক কৰিছো পেক কৰি একদম লুকাই থৈছো কটেজৰ ভিতৰত যেতিয়া বাৰ্থডে হৈছে সেই দিনা ধুনিয়াকে উলাই দিছো তাই মানে একদম ফুৰ্তিত কব নোৱাৰা হৈ গৈছে মানে তাই এবাৰ ভালকে বাৰ্থডেটো ডাঙৰকে নাই পতা যে সেই কাৰণে মানে তাই যাতে ফিল নকৰক যে কি মানে কিবা এনেকে বেয়া লাগিছে বা কিবা তেনেকুৱা সেই কাৰণে তাইক এনেকে তাই যি ভাল পায় যি চকলেট ভাল পায় সব বস্তু আনি দিছো আনি কিনি এনেকে গিফট কৰি ৰাখি দিছো তাই তাৰ পিছত এটা খুলি মানে খুব ভাল পাইছে আৰু আসলতে বাৰ্থডে তাতে হিকানে ভাল পায় যাতে গিফট পাওক বা কিবা নহয় জানো সেই কাৰণে আমি তাই হেতু ফিল নকৰাব কাৰণে আমি তেনেকে তাইৰ কাৰণে গুটি গিফট বিলাক আনি গিফটৰ নিচিনাকে সব পেকিং কৰাইছো পেকিং কৰাই কেনে তাই হাতেদি মানে খুলাইছো তো এনেকে আমাৰো ভাল লাগিছে তাই যেটো মানে ফুৰ্তি পাইছে আসলতে তাই বাৰ্থডেতকে বেছি এক্সাইটমেন্ট গিফট বিলাক খোলাতহে মোৰ বোধহয় হেতু সবৰে সাকে কি আহিছে কি নাহিছে তেনেকে সাকে সব বাচ্চাই ভাল পায় কিন্তু আমাৰ এবাৰ তাই যেটো পতা নাছিল মই বলো তাইৰ মনটো বেয়া কৰিব সেই কাৰণে মই ইটো কাম কৰিটো ভাবিলো মই যে কি এনেকুৱা কৰিলে ভাল হ'ব তাৰ পিছত মই এনেকে কৰিছো জনাবচোন মই এটো ভালেই কৰিছো নে বেয়াই কৰিছো আসলতে পাতিবটো মন আছিল বাৰ্থডেখন কিন্তু মাহতহে আহিব পৰা নাছিল সেই কাৰণে ভাবিলো যেহেতু নিজৰ মানুহখিনি আহিব নোৱাৰে তো বেয়া লাগে দিয়কচোন নিজৰ মানুহখিনি যদি নাহে আহিব নোৱাৰিলে বাৰ্থডেটো পাতিলে বেয়া লাগিব সেই কাৰণে আমি এটো উপায় কৰি তাইৰ বাৰ্থডেটো এবাৰ মানে খতম কৰিছো আৰু তাই স্কুলতো পতাই দিছিল বাৰু বাৰ্থডে কিন্তু ঘৰতহে ডাঙৰকে পতা নহল এবাৰ